যিহেতু আজি পিঠা সেইকাৰণে মায়ে ৰাতিপুৱাতে কাম কৰি পিঠা বনত লাগি গৈছে আৰু এবিধ পিঠা মই খাই বহুত ভাল পাওঁ সেইকাৰণে বনাই আছে মায়ে আচলতে আজি লৈ আহিছোঁ আৰু এটি নতুন ভিডিঅ' বহুত দিনৰ মূৰত মই ভিডিঅ' বনাব লৈছোঁ সেই যে প্ৰথম ৰজাকেইদিন মানে মই ভিডিঅ' বনাইছিলোঁ তাৰপাছত মানে কি হ'ল এদিন গা বেয়া হওঁতে মানে আৰু সদায় গা বেয়া লগা হৈ থাকিল তাৰপিছত যদিও মই মানে কিছুমান ভিডিঅ' ক্লিপ লৈ থৈ দিছিলোঁ তথাপিও মানে এডিট কৰিব মন নগ'ল আৰু যেনেকৈ ৰজাৰ মাহ শেষ হ'ব হ'ল আজি হৈছে পিঠা আজিৰ শেষৰটো ৰজা তো সেই ভাবিলোঁ যে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ সেইকাৰণে ভিডিঅ'টো বনাব লৈছোঁ এতিয়া মই গা পা ধুই লৈছোঁ ভাবি আছোঁ মেহেন্দী লগাম মানে মই এখন হাতত লগাইছোঁ কালি ৰাতিয়ে লগাইছোঁ কিন্তু তেতিয়া মই ভিডিঅ' কৰা নাই কিবাকৈ লগাইছোঁ আৰু দেখাইছোঁ এইখিনি এইখিনিয়ে লগাইছোঁ এতিয়া বাকী এই ওপৰত আৰু সেইখন হাততো মই লগাব যাই আছোঁ মেনাজঁতৰ ঘৰত তো মেনা যে লগাই দিব দেখাইছোঁ মেহেন্দীটো আনছো ৰ মই এটা আনছোৰে কথা নাপি দেখোন ইটা উঠা নেকি খাবচোন ধুনীয়া ভাল লাগিছে তো আৰু এতিয়া নিপিন্ধিবিন্ধিব কাৰণ মই দোকানত লাগি জানা দোকানতো ভাল লাগিছে

ভিডিঅ' মই যাবা ওলাইছোঁ ঘৰত ঘৰত আহি পাই গ'লোঁ এয়া মেহেন্দীখিনিও শুকাইছে ই আহিছিল মোৰ ঘৰত নথকাৰ সময়তে মাহীৰ ল'ৰা হয় এইটো এতিয়া যাব ওলাইছে হয় না কালিভি ফটো তুলাব লাগিব মেইন ফটো তোলাৰ কাৰণে মাতিছো আহ এতিয়া তাক বাই বাইদেউ সি যাওক কালি এতিয়া সোনকালে মিখান কেতিয়া আমি খান যা যা কেতিয়া মিখান লৈ যা ঢোলাও দে আৰু লগতে বনাইছে এইফালে ভাজা পিঠাও মানে মই নোহোৱাৰ সময়তে মাহীবিলাক চব বনাই ৰেডি কৰিছে সেইনোতো ৰাতিপুৱাই বনালে এতিয়া পিঠা ৰেডি এই হৈছে চাউলৰ গুড়িৰ জোন পিঠাটো আৰু এইখিনি হৈছে ময়দাৰ হয়নে মা ময়দাৰ আৰু এইখিনি ভাজা পিঠাখিনি হৈছে তিনিবিধ পিঠা হৈ গৈছে পিঠাৰ জ্বটটো তাৰমানে কি হ'ল শেষ হৈ গ'ল এতিয়া পিঠাৰ কোনো টেনচন নাই মায়ে বহুতে টেনশ্যন লৈ আছিল ভাবি আছিল যে পিঠা মানে কি কি বনাব আৰু বনাব পাৰিবনে নাই হেৰি ক'ত এতিয়া আমি যাওঁ অলপ বাহিৰলৈ ওলাই গেটখনো চাই আহোঁ সেই আহি পালোঁ আমি শিমলাত তল কি হাঁহ আজাও আৰু সেইফাল আহাৰ ইফালে ভাল আমাৰ সিফালেহে নেদে সেইফালে নামাজ পঢ়ো আহাৰ কাৰণে দিয়ে এতিয়া ভিডিঅ' কল কৰি আছোঁতো আশা কৰোঁ অলপ ভিডিঅ' কলত দেখাও ৰ চবকে দেখাওঁ ভিডিঅ' কলত এতিয়া মাক লগাই দিম মেখেন্দি কথাটো হাই ছেকেণ্ডেৰী ফাইনেল দিলে ডাঙৰটো এইবাৰ আৰু দুই নাম্বাৰ আপিতো ই তাই হ'ল নাইনত আৰু ভাগটোৱে সৰু সৰু